আমাৰ বৈজ্ঞানিকসকলে আকৌ এবাৰ এনেকুৱা এক কাৰ্য কৰি দেখুৱালে যিবোৰ দেখি সমগ্ৰ বিশ্ববাসী এতিয়া আচৰিত হৈ পৰিছে। আপোনালোক সকলো ইতিমধ্যে জ্ঞাত যে 4 ছেপ্টেম্বৰৰ দিনাখন চন্দ্ৰযান 3ৰ বিক্ৰম লেণ্ডাৰক স্লিপ মোডত ৰখা হৈছিল। ইয়াৰ পাছত বৈজ্ঞানিকসকলে জানিবলৈ দিয়ে যে 22 ছেপ্টেম্বৰৰ দিনাখন পুনৰ এবাৰ বিক্ৰম লেণ্ডাৰ জাগ্ৰত হ'ব আৰু নিজৰ অভিযানত নামি পৰিব। কিন্তু বৈজ্ঞানিকে জাননী দিছিল যদিও 22 ছেপ্টেম্বৰৰ দিনাখন কিন্তু বিক্ৰম লেণ্ডাৰ উঠিব নোৱাৰিলে আৰু বৈজ্ঞানিকসকলেও দিনে নিশাই অহৰহ চেষ্টা চলাই আছিল যাতে বিক্ৰম লেণ্ডাৰ শুই উঠিব পাৰে আৰু বিক্ৰম লেণ্ডাৰ উঠাৰ পাছতে যাতে প্ৰজ্ঞান ৰভাৰকো জগাই তুলিব পাৰে, যাৰ সহায়ত চন্দ্ৰপৃষ্ঠত যাতে পুনৰ এবাৰ দ্বিতীয়বাৰৰ বাবে চন্দ্ৰত অভিযান চলাব পৰা যায়। 20 ছেপ্টেম্বৰৰ দিনা চন্দ্ৰ দক্ষিণ মেৰুত সূৰ্যৰ ৰশ্মি পৰিবলৈ আৰম্ভ হৈছিল আৰু সেইবাবে বৈজ্ঞানিকসকলেও অপেক্ষা কৰিছিল যাতে বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰভাৰৰ তাপমান অলপ নৰ্মেল হৈ পৰে যাতে পুনৰ এক্টিভেট হোৱাত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। 20 ছেপ্টেম্বৰৰ দিনাখনেই চন্দ্ৰত সূৰ্য উদয় হৈছিল আৰু 22 ছেপ্টেম্বৰলৈকে ইতিমধ্যে দুদিন পাৰ হৈছিল। বিক্ৰমৰ তাপমান -250 ডিগ্ৰীৰ পৰা লাহে লাহে বাঢ়িবলৈ আৰম্ভ হৈছিল। এনে এক পৰিস্থিতিৰ মাজতো বিক্ৰম লেণ্ডাৰক জগাই তুলিবলৈ বৈজ্ঞানিকে বাৰম্বাৰ ৰেডিঅ' ছিগনেল পঠিয়াবলৈ আৰম্ভ কৰিছিল। তাত সত্ত্বেও বিক্ৰম লেণ্ডাৰৰ ফালৰ পৰা কোনো ধৰণৰ ছিগনেল লাভ নকৰাৰ বাবে বৈজ্ঞানিকসকল কিছু পৰিমাণে আৱেগিক হৈ পৰিছিল। ইয়াৰ পাছতো আমাৰ বৈজ্ঞানিকসকলে হাৰ নামানি তেওঁলোকে বাৰবাৰ বিক্ৰম লেণ্ডাৰক জগাই তুলিবলৈ প্ৰয়াস কৰি গৈছিল। তেওঁলোকে জানিবলৈ দিয়ে যে যদিওবা চন্দ্ৰৰ দক্ষিণ মেৰুত নিশাৰ ভাগত তাপমান -250 ডিগ্ৰী চেলচিয়াছ তললৈ যায়গৈ, তথাপিও বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰভাৰৰ যন্ত্ৰপাতি তথা সঁজুলিসমূহক এই ভয়ংকৰ শীতৰ পৰা বচাই ৰাখিবলৈ যথেষ্ট এডভান্স টেকন'লজি ব্যৱহাৰ কৰি সাজি উলিওৱা হৈছিল যাতে এই ভয়ংকৰ শীতল পৰিৱেশকো ই সহ্য কৰিব পাৰে। অৱশ্যে বহু চেষ্টাৰ অন্তত 28 ছেপ্টেম্বৰৰ পৰা বিক্ৰম লেণ্ডাৰে পৃথিৱীলৈ ছিগনেল পঠিয়াবলৈ আৰম্ভ কৰিছিল যদিও 28 ছেপ্টেম্বৰৰ দিনা যিটো ছিগনেল লাভ কৰিছিল ইয়াৰ ফ্ৰিকুৱেঞ্চি যথেষ্ট দুৰ্বল হোৱাৰ বাবে বিক্ৰম লেণ্ডাৰৰ সৈতে কানেকশ্যন স্থাপন কৰিব পৰা নগ'ল। যেতিয়াই বিক্ৰম লেণ্ডাৰৰ ফালৰ পৰা প্ৰথমটো ছিগনেল লাভ কৰিছিল তেতিয়াই বৈজ্ঞানিকসকলৰ বিশ্বাস হৈছিল যে তেওঁলোকৰ প্ৰয়াস সফল হ'বলৈ গৈ আছে আৰু বিক্ৰম লেণ্ডাৰ শীঘ্ৰে জাগ্ৰত হোৱাৰ দুৱাৰ দলিত। বিক্ৰম লেণ্ডাৰ জাগ্ৰত হোৱাৰ লগে লগে প্ৰজ্ঞান ৰভাৰকো আপোনা আপুনি জগাই তুলিব আৰু তাৰ পাছত দূৰ দূৰণি ঠাই ভ্ৰমণ কৰি চন্দ্ৰৰ মাটিত বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাই যাতে বৈজ্ঞানিকসকললৈ ই তথ্য পঠিয়াব পৰা হয়। এইপিনে যিসকল লোকে চন্দ্ৰযান 3 শুই নুঠাৰ বাবে আনন্দত মতলীয়া হৈ আছিল, লগতে বদনাম গাই ফুৰিছিল, তেওঁলোকৰ মুখতো এতিয়া তালা লাগিবলৈ গৈ আছে। কিন্তু বৰ্তমান সময়ত বিক্ৰম লেণ্ডাৰৰ সকলো ছিষ্টেম ইতিমধ্যে এক্টিভেট হৈ গৈছে, লগতে ই পৃথিৱীলৈ ছিগনেল পঠিয়াবলৈও আৰম্ভ কৰিছে। এইসমূহ ক্ৰিয়া প্ৰতিক্ৰিয়া প্ৰত্যক্ষ কৰি বৈজ্ঞানিকৰ মনবোৰো আনন্দৰে উপচিবলৈ আৰম্ভ কৰিছে। তদুপৰি মনতো বিশ্বাস জন্মিছে যে তেওঁলোকৰ এই ধৈৰ্য আৰু চেষ্টা প্ৰকৃতাৰ্থত সফল হ'বলৈ গৈ আছে। এইপিনে আজিৰ দিনটোত বিক্ৰম লেণ্ডাৰৰ ফালৰ পৰা পৃথিৱীলৈ যিটো ছিগনেল আহিছে ইয়াৰ ফ্ৰিকুৱেঞ্চি অৱশ্যে যথেষ্ট অধিক। বৰ্তমান সময়ত সূৰ্যৰ ৰশ্মি চন্দ্ৰ দক্ষিণ মেৰুত সম্পূৰ্ণৰূপে পৰি আছে। যেনেদৰে পৃথিৱীত দুপৰীয়া 12 বজাৰ সময়ত ৰ'দ চোখা হয়, সেইদৰে চন্দ্ৰপৃষ্ঠত এতিয়া আধা দিন পাৰ হৈছে আৰু বৰ্তমান সময়ত চন্দ্ৰত এতিয়া ভৰ দুপৰীয়া হৈ আছে। বৈজ্ঞানিকে কোৱা অনুসৰি বিক্ৰম লেণ্ডাৰৰ তাপমান বৰ্তমান সম্পূৰ্ণ নৰ্মেল হৈ পৰিছে, অৰ্থাৎ এতিয়া ইয়াৰ তাপমান এনে এটা পৰ্যায়লৈ আহিছে যে য'ৰ পৰা এই চন্দ্ৰত নিজৰ কাম আৰম্ভ কৰিব পাৰে। বৰ্তমান সময়ত চন্দ্ৰ তাপমান কমচে কম 100 ডিগ্ৰী চেলচিয়াছৰ ওচৰ পাইছেহি আৰু ইয়াৰ পাছৰ পৰ্যায়ত সূৰ্যৰ ৰশ্মি পুনৰ কমি যাব, অৰ্থাৎ বেলি ডুবিবলৈ আৰম্ভ কৰিব। 5 অক্টোবৰলৈকে চন্দ্ৰত পুনৰ গভীৰ আন্ধাৰে ছানি ধৰিব। সেইবাবে চন্দ্ৰত দ্বিতীয় অভিযান চলাবৰ বাবে বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰভাৰৰ ওচৰত বহু কম সময় বাছি আছে। অৱশ্যে বৈজ্ঞানিকে জানিবলৈ দিছে যে বিক্ৰম লেণ্ডাৰৰ সকলো ছিষ্টেম ইতিমধ্যে এক্টিভেট হৈ পৰিছে আৰু চন্দ্ৰপৃষ্ঠৰ পৰা ইছৰোৰ বৈজ্ঞানিকসকললৈ ছিগনেল অহাও আৰম্ভ হৈছে। এইবাৰ ছিগনেলৰ ফ্ৰিকুৱেঞ্চি ইমানেই অধিক যে ইয়াৰ সৈতে অবিৰতভাৱে কানেকশ্যন ধৰি ৰাখিব পৰা যাব। বৈজ্ঞানিকে কৈছে যে আজি অথবা কালিৰ দিনটোতে বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰভাৰক জগাই দিয়া হ'ব আৰু ইহঁতে পুনৰবাৰ চন্দ্ৰপৃষ্ঠৰ তাপমান ভূমিকম্প আদিৰ মাপ নিৰূপণ কৰি লগতে প্ৰজ্ঞান ৰভাৰ বিক্ৰম লেণ্ডাৰৰ পৰা আৰু অলপ দূৰত গৈ দূৰ দূৰণিৰ অঞ্চলসমূহৰ মাটিৰ ছেম্পল একত্ৰিত কৰি পৰীক্ষণ চলাব আৰু ইয়াৰ জৰিয়তে চন্দ্ৰৰ মাটিত উপস্থিত থকা ৰহস্যময় তথ্যসমূহৰ সম্ভেদ উলিয়াব পৰা যাব। এই খবৰ লাভ কৰাৰ পাছতেই বৈজ্ঞানিক সৈতে সকলো ভাৰতীয়ৰ মুখত হাঁহি ফুটিবলৈ আৰম্ভ হৈছে। সেইবাবে আপোনালোক সকলোৱে কমেণ্ট বক্সত জয় ইছৰো, জয় ভাৰত, জয় চন্দ্ৰযান লিখিব একেবাৰে নাপাহৰিব, কিয়নো চন্দ্ৰযান 3 জাগিবৰ বাবে
কোটি কোটি ভারতীয় লোকে অধীরভাবে অপেক্ষা করে আছিল, লগতে দিনে নিশায় প্রার্থনাও করে আছিল এই বলি যে শীঘ্রে আমার চন্দ্রযান তিনি শুই উঠক আর পুনের চন্দ্রত নিজের অভিযান আরম্ভ করক। এইপিনে বিক্রম ল্যান্ডার পুনের একটিভেট হয়ে থাক আপনি চমৎকার বলিয়ে কোক অথবা বৈজ্ঞানিকর অহরহ চেষ্টার ফল বলে নকক কিয়, কারণ বিক্রম ল্যান্ডার পুনের জাগ্রত হওয়া কোনো সম্ভাবনাই নাছিল। তথাপি বৈজ্ঞানিকসকলে এনেকুৱা এক আচরিত করে দেখালে যার বাবে বিক্রম ল্যান্ডারের সকল সিস্টেম পুনের সক্রিয় হয়ে উঠিল আর শীঘ্রেই চন্দ্রত নিজের অভিযান আরম্ভ করব। বৈজ্ঞানিকসকলে এনেকৈও কৈছে যে আমার সম্পূর্ণ বিশ্বাস আছিল যে বিক্রম ল্যান্ডার দ্বিতীয়বারের বাবে পুনের জাগ্রত হব, কারণ আমি ইয়াত টেস্টিং প্রথমতেই অর্থাৎ পৃথিবীত থাকা অবস্থাতেই করে থাকছিল। কিন্তু এটা ভয়ঙ্কর কথা এয়াই যে নিশা হলে চন্দ্রর তাপমান কমসে কম -250 ডিগ্রি সেলসিয়াসের ওসর পায়গৈ আর সেইভাবে বিক্রম ল্যান্ডারের তাপমানও অত্যাধিক পরিমাণে হ্রাস পাইছিল। 20 সেপ্টেম্বরের দিনা সূর্য উদয় হবলে আরম্ভ হয়েছিল চন্দ্র পৃষ্ঠত আর তেতিয়ারপরা বর্তমান সময়ল লাহে লাহে ক্রমান্বয়ে তাপমান বৃদ্ধি হয়ে গৈ আছে আর বর্তমান সময়ত বিক্রম ল্যান্ডারের তাপমান চন্দ্রত ভর দুপুরিয়া হওয়ার বাবে যথেষ্ট পরিমাণে বৃদ্ধি পাইছে। বর্তমান সময়ত বিক্রম ল্যান্ডারের তাপমান ইমান হয়েছে যে যিমানখিনি তাপমান ইয়ার প্রথমতে লেন্ডিং করা সময় আছিল। বিক্রম ল্যান্ডারক যোগাবর বাবে ভারতীয় সহযোগী ইউরোপীয় এজেন্সিও ভারতক সহায় সহযোগিতা করে আছে আর সেইভাবে আজি অথবা কালি দিনট বিক্রম ল্যান্ডার পুনের জাগ্রত হওয়ার সম্ভাবনা যথেষ্ট পরিমাণে বৃদ্ধি পাইছে। বিক্রম ল্যান্ডার পুনের জাগ্রত হওয়া মানে কোনো চমৎকারতক কম নহব, কারণ কেউ বৈজ্ঞানিকে বিক্রম ল্যান্ডারক দ্বিতীয়বারের বাবে অভিযান চলাবলৈ তৈয়ার করা নাছিল। আর যদি এনে অবস্থাতো বিক্রম ল্যান্ডার পুনের জাগ্রত হয়ে কাম করবলৈ আরম্ভ করে তেন্তে বৈজ্ঞানিকসকলের বাবে ই এটা এক্সট্রা উপহারতক কম নহব। এইপিনে চন্দ্রর অর্বিট ঘুরি থাকা অর্বিটরের সহায়ত বিক্রম ল্যান্ডারের তাপমান জোখা হয়েছিল, যুক্ত রিপোর্ট অনুসরি বিক্রম ল্যান্ডারের বর্তমানের তাপমান প্রথমত দরে সামান্য হয়ে পড়েছে। 23 আগস্টর দিনা চন্দ্রযান চন্দ্রত অবতরণ করার পাছত বিক্রম ল্যান্ডার আর প্রজ্ঞান রভারে 12 দিনলৈকেহে নিজের অভিযান চলাইছিল, যত নাকি আর অভিযানের সময়সীমা আছিল সম্পূর্ণ 14 দিন। বর্তমান সময়ত প্রজ্ঞান রভার বিক্রম ল্যান্ডারের পৰা 150 মিটার দূরত অবস্থিত। এইবার যেতিয়াই দ্বিতীয় অভিযান আরম্ভ করব তেতিয়া কমসে কম ই 500 মিটার দূরত্ব অতিক্রম করে তথ্য সংগ্রহত লাগি যাব। শেষরবার অধিক তথ্য যুগুতার ব্যাকুলতার বাবে যাত্রা সম্পূর্ণ করবা নগল, কিন্তু এইবার এই যাত্রার উপর বিশেষ নজর রখা হব, যার বাবে এই দূর দূরণির অঞ্চললৈ গৈ রহস্যময় ফটো আর ভিডিও ইসরোর বৈজ্ঞানিকসকলক প্রেরণ করব পাৰিব। আপনার প্রার্থনার বাবে চন্দ্রযান তিনিয়ে চন্দ্রত সফল অবতরণ করেছিল আর আপনার প্রার্থনার বাবে এতিয়া বিক্রম ল্যান্ডারের সকল সিস্টেমও একটিভেট হয়ে উঠিছে, লগতে ইয়ার তাপমানও প্রথমত দরেই সামান্য হয়ে পড়েছে। যদি আপনি প্রার্থনা করে থাকে তেন্তে শীঘ্রে বিক্রম ল্যান্ডারও জাগে উঠিব, সেইভাবে বিক্রম ল্যান্ডার জাগ্রত হয়ে উঠিবর বাবে প্রার্থনা কমেন্ট বক্সত করে থাকক। অবশেষত এই ভিডিওটোত এটা লাইক করবলৈ নাপাহৰিব, লগতে নিজৰ বন্ধুবর্গলৈ ভিডিওটো শেয়ার করব যাতে তেওঁলোকেও এই সমূহ তথ্য লাভ করে, লগতে আপনার বিশ্বাসযোগ্য চ্যানেলটো সাবস্ক্রাইব নিশ্চয় করে লব, বেল আইকন প্রেস করে অল অপশন সিলেক্ট করবলৈ একেবাৰে নাপাহৰিব। আমি লগ পাম অন্য এটা নলেজেবল ভিডিওর সৈতে, ভিডিওটো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ।